আজি ছেমিনাৰ প্ৰতিযোগিতাৰ মই বিষয়বাচি হৈছোঁ শিল্প ঐতিহ্য সংৰক্ষণ আমাৰ কলাত্মক প্ৰকাশভংগী ভৱিষ্যত প্ৰজন্মৰ বাবে সংৰক্ষিত কৰা আৱশ্যকতাৰ বিষয়ে মই চমুদ আশাত ক'বলৈ ওলাইছোঁ ভাৰতৰ শিল্প ঐতিহ্যৰ আৰম্ভণি বুলি ক'লে ঐতিহাসিক পূৰ্ব ভাৰতীয় সভ্যতাৰ নিদৰ্শন যি নেকি বিশ শতাধিক শতিকাতকৈ তিনি তিনি হাজাৰ বছৰৰ পুৰণি সভ্যতাক বুজায় শিল্প ঐতিহ্য সংৰক্ষণ আমাৰ ভৱিষ্যৎ প্ৰজন্মৰ বাবে সুৰক্ষা কৰাটো সংৰক্ষণ কৰাটো অতি প্ৰয়োজন শিল্প ঐতিহ্য মানে ৰীতি ক্ৰ সংগীত নৃত্য স্থাপত্য ইত্যাদি শিল্প ঐতিহ্য সমাজৰ পৰিচয় ইতিহাস আৰু সংস্কৃতিৰ এক অংগ শিল্প ঐতিহ্য সংৰক্ষণ কৰিলে আমি ভৱিষ্যত প্ৰজন্মৰ বাবে ইতিহাস আৰু কৃষ্টি সংৰক্ষণ কৰিব পাৰি শিল্প ঐতিহ্য সংৰক্ষণ কৰিবৰ বাবে আমি শিক্ষা ব্যৱস্থাত ইয়াত পাঠ্যক্ৰমৰ বাবে অন্তৰ্ভুক্ত কৰিব লাগিব আমাৰ যেতিয়া শিক্ষা ব্যৱস্থা আমি যিটো সময়ত শিক্ষা ব্যৱস্থা গ্ৰহণ কৰি আহিছিলোঁ সেইটো সময়ত শিল্প ঐতিহ্যৰ প্ৰচলন আছিল কাৰণ পৰীক্ষাৰ সামৰণি সময়ত বাঁহ হেতৰ কামৰ কাৰণে শিকাইছিল ল'ৰাসকলক তেওঁলোকৰ ব্যৱহাৰীক হোৱাকৈ ডলা চালনী বনাই বা জালু আদি বনাব দিশাইছিল আৰু সেই বস্তুটোৱেই ছাত্ৰ ছাত্ৰীসকলক ভৱিষ্যতে কোনোবা এজন ছাত্ৰই ব্যৱসায়িক শিৱিত সহায় কৰিছিল বা ঘৰত প্ৰয়োজনীয় সামগ্ৰী ব্যৱহাৰ কৰিব পাৰিছিল গতিকে আমি পুনৰ এই শিল্প ঐতিহ্য শিক্ষাৰ ক্ষেত্ৰত অন্তৰ্ভুক্ত কৰিব লাগিব তেতিয়াহে আমি ইয়াক সংৰক্ষণ কৰিব পাৰিম কাৰণ তেতিয়াহে ছাত্ৰ ছাত্ৰীসকলৰ মাজত সচেতনতা বৃদ্ধি পাব শিল্প পৰ্যটকৰ আকৰ্ষণ বৃদ্ধি কৰিব লাগিব পৰ্যটকৰ প্ৰচাৰ কৰিব লাগিব মণিপুৰত সাত খৰপীয়া সিংহাসন বৰ্তমান সকলো নাম হয় আৰু অন্যতম নিদৰ্শন আৰু আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক সেই সিংহাসনৰ বিষয়ে জনাব লাগিব অকল দেখি থাকিলে কি যিকোনো মানুহে বস্তু এটাৰ বিষয়ে বুজি নাপায় সত্যানৃত্য গায়ন বায়ন সূত্ৰধাৰ ইত্যাদি এক প্ৰচলিত কলাত্মক শিল্প বাঁহ বাদ্য শিল্প কুটিৰ কিছুমান কলাত্মক আৰু কিছুমান আমাৰ দৈনন্দিন কামত ব্যৱহৃত হয় কলা শিল্প কলাত্মক দিশৰ অন্যতম উদাহৰণ হৈছে মুখাশিল্প ইয়াৰ ব্যৱহাৰিক দিশত ভিন্ন ধৰণে পৌৰাণিক নাটকৰ যোগেদি আমি পৰিস্ফুট হওঁ আৰু আমি মুখাশিল্প ছাত্ৰ ছাত্ৰীসকলৰ মাজত প্ৰচাৰ চলাবৰ কাৰণে আমি যেতিয়া শিক্ষামূলক ভ্ৰমণ ছাত্ৰ ছাত্ৰীৰ বাবে ৰাখোঁ তেতিয়া আমি সেই স্থানসমূহলৈ গৈ ছাত্ৰ ছাত্ৰীসকলক চিন্তাৱনা বিকাশ কৰিবলৈ সহায় কৰে শিল্পকলা কেৱল এক ভাৱনা বিকাশেই কৰা নহয় আজিৰ ব্যস্ততামূলক জীৱনত ছাত্ৰ ছাত্ৰীয়ে মনবোৰ ৰঙীন কৰি ৰাখে সময়ত মানুহে ইমানেই আগবাঢ়ি গৈছে যে মানুহৰ হাতত এক প্ৰমূল্য কলাবোৰ শিল্পকলাবোৰ স্তব্ধ হৈ পৰিছে জীৱনৰ লক্ষ্য চাকৰি শিক্ষা এইবোৰৰ পাছত দৌৰোতে দৌৰোতে আমি সমাজখনৰ শিল্পকলা এইবোৰৰ মহত্ববোৰ আমি পাহৰি গৈছোঁ গতিকে আমি নৱপ্ৰজন্মৰ মাজত ইয়াৰ মহত্ব বৃদ্ধি কৰিব লাগে আধুনিক প্ৰযুক্তিবিদ্যা ব্যৱহাৰ কৰি ডিজিটেলাইজেশ্যন চি স্কেনিং ইত্যাদি আমি ব্যৱহাৰ কৰিব লাগিব আহোম সাম্ৰাজ্যৰ বিভিন্ন ধৰণৰ স্মাৰক পত্ৰ কাৰ্যসূচী ৰংঘৰ কাৰে ঘৰ আদি আছে আমি সেইসমূহ আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত দেখাব লাগিব হস্তশিল্প তাঁত শিল্প এইসমূহ আমি ছাত্ৰ ছাত্ৰীসকলক জনাব অৱগত কৰাব লাগিব অলপ দিনৰ আগত আমি গামোচাখনক ৰাষ্ট্ৰৰ দৰবাৰলৈ লৈ গৈছোঁ আৰু তাই জি আই টি টেক হিচাপে পাইছোঁ পুৰণি শিল্পী শিল্পই কৌৰ্যৰ নিদৰ্শন যেনে ভিন্ন ধৰণৰ প্ৰাচীন মঠ মন্দিৰ কাশী বৃন্দাবন জয়দৌল শিৱদৌল অতি সুন্দর মানে